আজি এটা সুন্দৰ ৰেচিপি হৈতে পুনৰ আপোনালোকক স্বাগতম জনালোঁ তৰু ফুকন চেনেললৈ। আজি মই যিটো ৰেচিপি বনাই লৈ আহিছোঁ এইটোৱে হৈছে ধাবা ষ্টাইলত বনোৱা পনীৰ ৰেচিপি আৰু বহুত ভাল পাব। হঠাতে আজি মই দুপৰীয়া আচাৰখিনি যেতিয়া ৰ'দত দিছিলোঁ বহুতে বিচাৰি আছিল আচাৰ ৰেচিপিসমূহ। মোৰ চেনেলত আপোনালোকে বহুতকেইটা আচাৰ ৰেচিপি আছে। এই সময়ত ওলোৱা জলফাই, বগৰী, মূলা, মিক্স আচাৰ সকলোবিলাক আচাৰ ৰেচিপি প্ৰায়খিনি আছে। আপোনালোকে কেৱল চেনেলটোৰ ভিতৰত সোমাই চোৱা নাই, সেইটো কাৰণে দেখা নাই নেকি। শীতকালত এই সময়ত যিকোনো বতৰৰ ফল মূল বা পাচলিৰ আচাৰ, মিক্স আচাৰ যিটো সেইটো থ'বলৈ বহুত ভাল হয় আৰু খাবলৈ ভাল হয়। আপোনালোকে কণ বিলাহী ওলাব, বিভিন্ন ধৰণৰ মূলা আপোনালোকে জানে, আৰু ফুলকবি, মটৰ, নহৰু, পিঁয়াজ, মুঠতে সকলো ধৰণৰ আচাৰ থ'ব পাৰি। গাজৰৰ মিক্স আচাৰ আপোনালোকে জানেই, এইটো পাচলিৰ যিটো মিক্স আচাৰ সেইটো বহুত ভাল হয়। এনেধৰণৰ ৰেচিপি মোৰ বহুতকেইটা আছে। মিক্স আচাৰো যোৱা বছৰ থোৱা বহুতখিনিয়ে আছে। ৰংটো বহুত ধুনীয়া হৈ আছে। আপোনালোকে এই বটলটোৰ তলৰফালে চাওকচোন, এইটো বটল সেইটো মিক্স আচাৰ হয় আৰু বহুত ভাল হয়। এতিয়া আমি আচাৰৰ কথা বহুত পাতিলোঁ, কেৱল আচাৰ আপোনালোকে কোনবিধ লাগে মোক ক'ব। এতিয়া আহক আমি কি ৰেচিপি বনাই আনিছোঁ তাৰ মাজলৈ যাওঁ। আপোনালোকে ধৰিব পাৰিছে এইবিধে হৈছে ধাবা ষ্টাইলত বনোৱা বাটাৰ পনীৰ, আৰু এই বাটাৰ পনীৰবিধ আপোনালোকে এনেদৰে বনাই খাবচোন। একেবাৰে সহজ প্ৰক্ৰিয়া আৰু খাবলৈও বহুত ভাল হয়। আৰু ভাত বা ৰুটিৰ লগত বা বাটাৰ নানৰ লগত খাবলৈ যে বহুত ভাল হয়। আপোনালোকে এতিয়া চাওক ৰেচিপিবিধ কেনেকৈ বনাইছিলোঁ। পিঁয়াজ 4টা, মই অকণমান ডাঙৰ চাইজৰ 4টা পিঁয়াজ কাটি লৈছোঁ, আৰু বিলাহী 2টা এনেদৰে ডাঙৰকৈ কাটি লৈছোঁ। আৰু দেখিছে আমুল বাটাৰ চামুচখনে 2 চামুচ দি লৈছোঁ। আপোনালোকে বাটাৰ পনীৰ বনাবলৈ হওক অকণমান বাটাৰ দিলে প্ৰথমতে গুণটো বেছি ভাল হয়, নতুবা পিছত বাটাৰ দিবও পাৰে। এইখিনি সময়ত ৰিফাইন দিলেও হৈ যায়। আৰু বাটাৰ দিয়াৰ পিছত দি দিলোঁ নহৰু, আদা 1 চাহ চামুচ, আৰু পিঁয়াজ কাটি লোৱাকেইটা প্ৰথমতে এইখিনি ভালদৰে ভাজি ল'ব লাগে। এতিয়া দেখিছে খুব ভালদৰে লৰাই থাকিব, যিমান পাৰে সিজিবলৈ দিব, কিন্তু জ্বলিবলৈ নিদিব। বগা হৈ থাকিব লাগে, ৰঙচুৱা কৰিব নালাগে। আৰু বাটাৰ, পিঁয়াজ, নহৰু, আদাৰ গোন্ধত বহুত ধুনীয়া এটা গোন্ধ আহে। আপোনালোকে এনেদৰে লৰাই থাকিব, তেতিয়া বেছি মছলা নিদিলেও হয়, ইয়াৰ গোন্ধটোৱে বহুত ধুনীয়া হয়। এতিয়া দেখিছে মই যিমান পাৰোঁ লৰাই আছোঁ, কাষৰবিলাক এৰুৱাই থাকিব। আৰু দি দিলোঁ কাটি লোৱা বিলাহী 2টা। বিলাহী দি পুনৰ এইখিনি লৰাই থাকিব এনেদৰে। এতিয়া দেখিছে ভালদৰে লৰাই আছোঁ কাৰণে অকণো তললৈ জ্বলি যোৱা নাই। আৰু অলপমান সময় ঢাকি থৈ দিব। ঢাকি থৈ দিয়াৰ পিছত আপোনালোকে বিলাহীখিনি সিজি আহিল। এতিয়া দেখিছে, এতিয়া এমুঠিমান কাজু ইয়াত দি দিছোঁ। আৰু কাজু দিয়াৰ পিছত কাজুখিনি অকণমান সিজিব লাগিব, আৰু কাজু দিয়াৰ পিছত পুনৰ এইখিনি লৰাই দিছোঁ এনেদৰে। আৰু এইখিনি সময়তে উতলাই লোৱা গৰম পানী প্ৰায় 2 কাপ দি দিছোঁ। আৰু 2 কাপত এইখিনি ধুনীয়াকৈ সিজিব, আৰু দিয়াটো প্ৰয়োজন নাথাকে। মুঠতে পিঁয়াজ, নহৰু, আদাখিনি জ্বলিবলৈ দিব নালাগে। জ্বলিলে বাটাৰ পনীৰ দেখিবলৈও বেয়া হয় আৰু ৰংটো নাহে। এতিয়া দেখিছে বিলাহীখিনি ধুনীয়াকৈ সিজি যিমানেই আহিব বাটাৰৰ লগত মিলি এটা সুন্দৰ ৰং ওলায়। আৰু ঢাকি থৈ দিছিলোঁ সিজালৈকে। পিঁয়াজো সিজিল, আপোনালোকে দেখিছে বিলাহীও গলি যোৱা নিচিনা হৈ গ'ল। আৰু আমি আৰু বেছি সিজোৱাটো দৰকাৰ নাথাকে। কাজুকেইটাও ফুলি আহিল, আপোনালোকে সকলোখিনি মন কৰিল, আৰু নমাই থৈ দিলোঁ। ইলাচিটো মাজতে দি দিয়া হ'লেও হয়, কিন্তু পাহৰি গৈছিলোঁ, সেইটো কাৰণে ইলাচিটো 2টা থেঠেলিয়াই লৈ এনেদৰে দি দিছোঁ। আৰু দিয়াৰ পিছত এইখিনি যেতিয়া ঠাণ্ডা কৰিলোঁ, ঠাণ্ডা হ'লত এইখিনি মিক্সিত ভালদৰে এটা পেষ্ট বনাই ল'ম। আৰু গোটেইখিনি ঢালি দিলোঁ, আৰু মিক্সিত এইখিনি এটা পেষ্ট বনাম বুলি কৈছোঁ। আৰু এনেদৰে আপোনালোকে চাওক এটা সুন্দৰ পেষ্ট তৈয়াৰ হৈ গ'ল। ইয়াত বিশেষ মা মছলা আপোনালোকে দিয়া নাই। দেখিছে বিলাহী আৰু বাটাৰ দি পেলাই যিটো গোন্ধ ওলায় সেইটোৱে বহুত ভাল লাগে। এতিয়া দেখিছে পেনখনত দি দিলোঁ 2 টেবুল চামুচ জোখত ৰিফাইন, যিহেতু ধাবা ষ্টাইলত কৰিবলৈ বিচাৰিছোঁ। আৰু তাত দি দিলোঁ ধনিয়া গুড়ি চাহ চামুচখনৰ 1/2 চামুচ, আৰু জিৰা গুড়ি চাহ চামুচখনেৰে 1/2 চামুচ,
আৰু পনীৰ মছলা আধা চাহ চামুচ। তাৰপিছত দেখিছে দি দিলোঁ তেজপাত দুখিলা। আপোনালোকে যদি পনীৰ মছলা নাথাকে চিকেন মছলা অকণমান দি দিলেও ভাল হয় খাবলৈ। আৰু যিটো পেষ্ট বনাই লৈছিলোঁ সেই পেষ্টটো দি দিলোঁ। আৰু মছলা দিয়া সময়ত কিন্তু গেছটো একেবাৰে ল' ফ্লেমত ৰাখিব, জ্বলিবলৈ দিব নালাগে, জ্বলিলে মছলা গুণটো বেয়া হয়। আৰু এই পেষ্টটোৰ ওপৰতে নিৰ্ভৰ কৰে বাটাৰ পনীৰ যিখন কাৰী হয় সেইখনৰ সোৱাদটো। যিমান পাৰে আপোনালোকে লৰাই থাকিব, তলত জুইটো কমাই থ'ব। আৰু যিখিনি মিক্সি বাতিত ৰৈ গৈছিল সেইখিনি পানী অকণমান দি এনেদৰে দি দিলোঁ। আৰু দি দিয়াৰ পিছত পুনৰ লৰাই আছোঁ। এইখিনি লৰাই থাকিব। অকণমান ৰংটো যেতিয়া চেঞ্জ হৈ আহি আছে, যেতিয়া আপোনালোকে দেখিছে সুন্দৰ ৰং এটা ওলাল, আৰু সেইখিনি সময়তে দি দিলোঁ আমুল ফ্ৰেছ ক্ৰীম প্ৰায় 2 টেবুল চামুচ জোখত। আপোনালোকে বেছিকৈও দিব পাৰে, কিন্তু কমকৈ দিলেও ভাল লাগে। মই 2 টেবুল চামুচ জোখত আমুল ফ্ৰেছ ক্ৰীম ইয়াত দি দিলোঁ। দিয়াৰ পিছত আচলতে বাটাৰ পনীৰত চেনি দিব লাগে। চেনি দিয়াতকৈ আপোনালোকে ইচ্ছা কৰিলে মই দি দিছোঁ যেনেকৈ গুড়ৰ এটা লিকুইড গুড় থাকে, সেইটো আপোনালোকৰ ঘৰত নাথাকিব পাৰে, সেইটো কাৰণে গোটা গুড়টো দিব পাৰে। যিখিনি আমি কাটি লৈ সৰু সৰুকৈ কাটি গুড়টো দি দিবচোন আপোনালোকে, তেতিয়া সুন্দৰ ৰং এটা ওলায়। আৰু চেনি খোৱাতকৈ এইটো স্বাস্থ্যসন্মতটো হয় আৰু গুড় খোৱাটো। এতিয়া দেখিছে ৰংটোৰ কাৰণে বহুত ভাল হয়। আৰু জোখমতে আগতে আমি নিমখ দিয়া নাছিলোঁ, এতিয়া যেতিয়া গুড় দি দিলোঁ আৰু এইখিনি দিয়াৰ পিছত আপোনালোকে দেখিছে ৰংটো বহুত ধুনীয়া হৈ আহি থাকে আৰু খাবলৈ বহুত ভাল হয়, বহুত টেষ্টি হয়। আৰু দেখিছে আমুল মলাই পনীৰটোৱে লৈছোঁ। আৰু আমুল মলাই পনীৰখিনি যেতিয়া প্ৰিজাৰ্ভেটিভ কৰি থোৱা হয় আৰু সেইখিনি কাঢ়ি ল'লোঁ, ধুই ল'লোঁ অলপ। ধুই লোৱাৰ পিছত এতিয়া দি দিলোঁ পনীৰ কেইটুকুৰা। আৰু পনীৰ দিয়াৰ পিছত আমি বহুত বেছি সিজাবও নালাগে, আৰু কম জুইত এইখিনি আমি সিজাব লাগে, কাৰণ পনীৰটো বহুত কোমল হয়, মলাই পনীৰ হয় আৰু গুণটো বহুত ভাল হয়। আৰু এনেদৰে এইখিনি দেখিছে উতলিবলৈ দিব যিমান পাৰে। আৰু ইচ্ছা কৰিলে যদি ঘৰত আপোনালোকৰ কচুৰি মেথি আছে, তেন্তে আপোনালোকে কচুৰি মেথি অলপ এনেদৰে মোহাৰি দি দিব, তেতিয়া গুণটো আৰু ধুনীয়া হয়। নাথাকিলে আপোনালোকে ধনিয়া সৰু সৰুকৈ ধনিয়া পাত মিহিকৈ কাটি দিব। এতিয়া পনীৰখিনি ধুনীয়াকৈ সিজিল, আৰু আমি বেছি ডাঠ কৰিব দৰকাৰেই নাথাকে, কাৰণ এইটো এটা ভাল জোখ। আৰু দি দিলোঁ অলপ বাটাৰ বা ঘি, যিকোনো দিব পাৰে। আমি মনোৰমা ঘি অলপ দি দিছোঁ, কাৰণ মনোৰমাৰ সুগন্ধটো ভাল লাগে। আৰু দেখিছে চাহ চামুচখনেৰে এচামুচ মনোৰমা ইয়াত দি দিলোঁ। আপোনালোকে নিদিলেও হয়। আৰু তাৰপিছত পৰিৱেশন কৰিলোঁ। এতিয়া দেখিছে কিমান সুন্দৰ হৈছে। আৰু এইখন বাটাৰ পনীৰ হ'লে আপোনালোকৰ দেখিছেই ৰেষ্টুৰেণ্ট বা ধাবাত এনেধৰণেই দিয়ে। আৰু ইয়াতকৈ কেৱল স্পাইচিবোৰ বেছিকৈ দিয়ে, কাৰণ জলকীয়া গুড়ি দিয়ে। আমি জলকীয়া গুড়ি নিদিয়াকৈ কিমান ধুনীয়া হৈছে নহয়নে বাৰু। আৰু বাটাৰ ওপৰত দিয়া নিদিয়াটো সেইটো সম্পূৰ্ণ নিজৰ ওপৰত কথা, নিদিলেও হয়। কেৱল মই পৰিৱেশন ভাল দেখিবৰ কাৰণে আপোনালোকক বাটাৰ অকণমান দি দেখালোঁ। আজি ৰেচিপি কেনে পালে মোক জনাবলৈ নাপাহৰিব। শেষত পুনৰ কওঁ, আপোনালোকে কেনেধৰণৰ আচাৰৰ ৰেচিপি বিচাৰে মোক ভালকৈ ক'ব, কমেণ্ট কৰি জনাব, তেতিয়া মই নিশ্চয় আপোনালোকৰ বাবে বনাই লৈ আহিম। ধন্যবাদ।